নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ আজি এইটো ভিডিঅ'ত আলোচনা কৰিম অসমীয়া সাধাৰণ কাৰণে আলোচনা কৰিম আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু মই ডেছক্ৰিপশ্যনত পি ডি এফ লিংক দি থৈছোঁ আপোনালোকে তাৰ পৰা ডাউনলোড কৰি পঢ়িব পাৰিব আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ কুৱেশ্যন নম্বৰ ওৱান প্ৰাগজ্যোতিষ ৰাজ্যৰ ৰাজধানী কি আছিল ইয়াৰ উত্তৰটো হৈছে প্ৰাগজ্যোতিষপুৰ আছিল প্ৰাগজ্যোতিষ ৰাজ্যৰ ৰাজধানী আছিল প্ৰাগজ্যোতিষপুৰ কুৱেশ্যন টু কোনে প্ৰাগজ্যোতিষ ৰাজ্য স্থাপন কৰিছিল প্ৰাকজ্যোতিষ ৰাজ্য স্থাপন কৰিছিলে অমৃতৰাজে এৰোতৰটো হৈছে অমৃতৰাজ কুৱেশ্যন থ্ৰী কামাখ্যা মন্দিৰলৈ যোৱা পথটো প্ৰথমে কোনে নিৰ্মাণ কৰিছিল এৰ উত্তৰটো হৈছে নৰকাসুৰে নিৰ্মাণ কৰিছিল কামাখ্যা মন্দিৰলৈ যোৱা পথটো প্ৰথমে নিৰ্মাণ কৰিছিল নৰকাসুৰে কুৱেশ্যন ফ'ৰ নৰগাসুৰৰ পুত্ৰৰ নাম কি আছিল নৰকাসুৰৰ পুত্ৰৰ নাম আছিল ভগদত্ত কুৱেশ্যন ফাইভ গুৱাহাটীত থকা দীঘলী পুখুৰীটো কোনে খান্দিছিল ইয়াৰ উত্তৰটো হৈছে ভকদত্তই খান্দিছিল গুৱাহাটীত থকা দীঘলী পুখুৰীটো খান্দিছিল ভগদত্তই কুৱেশ্যন ছিক্স কোন ৰজাই মোগলক গুৱাহাটী আৰু কামৰূপৰ পৰা খেদিছিল ইয়াৰ উত্তৰটো হৈছে জয়দ সিংহই খেদিছিলে মোগলক গুৱাহাটী আৰু কামৰূপৰ পৰা খেদিছিল জয়ধজ সিংহই কুৱেশ্যন ছেভেন ক'ত প্ৰথম আহোম আৰু মোগলৰ মাজত যুদ্ধ হৈছিল ইয়াৰ উত্তৰটো হৈছে ভৰালীত হৈছিল প্ৰথম আহোম আৰু মোগলৰ মাজত যুদ্ধ হৈছিল ভঁৰালীত কুৱেশ্যন এইট গদাধৰ সিংহৰ প্ৰকৃত নাম কি আছিল গদাধৰ সিংহৰ প্ৰকৃত নাম আছিল গদাপানী কুৱেশ্যন নম্বৰ নাইন ল'ৰাৰ ৰজা কোন আছিল ল'ৰা ৰজা আছিল চুলি কফা কুৱেশ্যন টেন মুৱামূৰীয়া বিদ্ৰোহ কিমান চনৰ পৰা কিমান চনলৈ চলিছিল সোতৰশ ঊনসত্তৰ চনৰ পৰা ওঠৰশ দহ চনলৈ চলি চলিছিল ছেভেনটিন ছিক্সটি নাইনৰ পৰা এইটিন হাণ্ড্ৰেড টেনলৈকে মোৱামূৰীয়া বিদ্ৰোহ চলিছিল কুৱেশ্যন ইলেভেন লাচিত বৰফুকন ক'ৰ বৰফুকন আছিল কলিয়াবৰৰ বৰফুকন আছিল তেওঁ লাচিত বৰফুকন কুৱেশ্যন টুৱেল্ভ লাচিত বৰফুকনক লাচিত বৰফুকনৰ পিতৃ কোন আছিল লাচিত বৰফুকনৰ পিতৃ আছিল মোমাই তামুলী বৰবৰুৱা কুৱেশ্যন থাৰ্টিন ঘিলাজাৰী ঘাটৰ সন্ধি কাৰকাৰ মাজত স্বাক্ষৰিত হৈছিল ইয়াৰ উত্তৰটো হৈছে আহোম আৰু মোগলৰ মাজত স্বাক্ষৰিত হৈছিল কুৱেশ্যন ফৰ্টিন অসুৰ আলিটো কোনে নিৰ্মাণ কৰিছিল অখুৰ আলিটো নিৰ্মাণ কৰিছিল নৰগাসুৰে নিৰ্মাণ কৰিছিল কুৱেশ্যন ফিফটিন পাৰ্কজ্যোতিষ ৰাজ্যৰ ৰাজধানী কি আছিল পাৰ্কজ্যোতিষপুৰ আছিল ছ' এইটো কুৱেশ্যন মই দুবাৰ দি পালোঁ কুৱেশ্যন নম্বৰ ওৱানতো আছে কুৱেশ্যন নম্বৰ ছিক্সটিন অসমৰ প্ৰথম ৰজা কোন আছিল অসমৰ প্ৰথম ৰজা আছিল চুকাফা কুৱেশ্যন ছেভেনটিন কিমান চনত চুকাফা অসমলৈ আহিছিল বাৰশ আঠাইছ চনত আহিছিলে টুৱেলভ হাণ্ড্ৰেড টুৱেণ্টি এইট চনত আহিছিল কুৱেশ্যন নম্বৰ এইটিন চুকাফাই কিমান চনত চৰাইদেউত ৰাজধানী পাতে বাৰশ তেপ্পন্ন চনত পাতিছিলে টুৱেলভ হাণ্ড্ৰেড ফিফটি থ্ৰীত চুকাফাই চৰাইদেউত ৰাজধানী পাতিছিল কুৱেশ্যন নম্বৰ নাইণ্টিন কাক ভগা ৰজা ৰূপে জনা যায় চোৰামফাক ভগা ৰজা ৰূপে জনা যায় কুৱেশ্যন টুৱেণ্টি নৰিয়া ৰজা বুলি কাক জনা যায় শ্বুতীন ফাক নৰিয়া ৰজা বুলি জনা যায় কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান ৰামচৰিত মানস কোনে ৰচনা কৰিছিল তুলসী দাসে ৰামচৰিত মানস নি ৰচনা কৰিছিল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি টু ভট্টদেৱৰ সম্পূৰ্ণ নাম কি আছিল বৈকুণ্ঠনাথ ভাগৱত ভট্টাচাৰ্য আছিল ভট্টদেৱৰ সম্পূৰ্ণ নাম কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী শংকৰদেৱৰ এজন বিখ্যাত মুছলমান ভক্ত আছিল তেওঁৰ নাম কি আছিল তেওঁৰ তেওঁৰ নাম আছিল ছান হাই ছান হাই আছিল কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ নাইণ্টিন থাৰ্টিত হোৱা দাণ্ডি মাৰ্চত কোনজন অসমীয়াই ভাগ লৈছিল তেওঁ আছিল লীলাধৰ বৰুৱা ইয়াৰ উত্তৰটো হৈছে লীলা লীলাধৰ বৰুৱা কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ কোনজন ৰজাই বৰফুকন পদটোৰ সৃষ্টি কৰিছিল ইয়াৰ উত্তৰটো হৈছে পটা ফিংগই বৰফুকন পদটোৰ সৃষ্টি কৰিছিল ছ' ধন্যবাদ আজি এইকেইটাই আছিলে কুৱেশ্যন আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ